কলিয়াবৰত অব্যাহত আছে দুটাকৈ ঢেকীয়াপতীয়া বাঘৰ সন্ত্ৰাস, আৰু এই ঢেকীয়াপতীয়া বাঘ দুটাই বিগত প্ৰায় এসপ্তাহ ধৰি সন্ত্ৰাস চলাই আছে কলিয়াবৰ চাহ বাগিচাকে চাহ বাগিচাৰ দাঁতিকাষৰীয়া সোণাৰী গাঁও, কামাখ্যা গাঁও, নাম কামাখ্যা গাঁও আদি অঞ্চলত, আৰু ইয়াৰ স্থানীয় ৰাইজৰ পশুধন নিধন কৰিছে। আৰু যোৱা পাঁচটা দিনত সাতটাকৈ পশুধন নিধন কৰিলে বাঘ দুটাই। আৰু অৱশেষত আজি এই যি বাঘ বিচৰণস্থলী কামাখ্যা গাঁৱৰ যি এই প্ৰশান্ত পাঠক নামৰ লোকজনৰ চিত্ৰনলা খেতিত বন বিভাগে স্থাপন কৰিছে এটা পিঞ্জৰা। আৰু দেখা গৈছে এই বাঘ দুটাই বিগত কিছুদিন ধৰি সন্ত্ৰাস সৃষ্টি কৰিছিল কলিয়াবৰ চাহ বাগিচাকে ধৰি তাৰ দাঁতিকাষৰীয়া অঞ্চল সোণাৰী গাঁও, কামাখ্যা গাঁও, নাম কামাখ্যা গাঁও এই অঞ্চলটোত বিচৰণ কৰিছে আৰু পশুধন নিধন কৰিছে পাঁচটা ছাগলী, গৰু আৰু এটা গাহৰি এনেদৰে এক সন্ত্ৰাস চলাইছে এই পশুধন নিধন কৰি। আৰু তাৰপিছত ৰাইজৰ দাবীত আজি বন বিভাগে এই কামাখ্যা গাঁৱত এটা পিঞ্জৰা স্থাপন কৰিছে। আৰু দেখা গৈছে যিহেতু ইয়াত বাঘ দুটা আছে তাৰ পৰিৱৰ্তে বন বিভাগে এতিয়া এটাহে পিঞ্জৰা স্থাপন কৰিছে, আৰু পৰৱৰ্তী সময়ত আৰু এটা পিঞ্জৰা স্থাপনৰ কথা বনাঞ্চলী বিষয়াই ইতিমধ্যে সদৰি কৰিছে। আৰু আমি সেই স্থানৰ পৰা দেখুৱাই আছোঁ য'ত বাঘটোৱে সঘনাই ইয়ালৈ আহে। এটা পুখুৰী আছে চিত্ৰনলা খেতিৰ মাজত, সেই পুখুৰীৰ পাৰত ইতিমধ্যে পিঞ্জৰা স্থাপন কৰা হৈছে, এটা ছাগলী তাত দিয়া হৈছে বাঘ ধৰিবৰ বাবে। কিন্তু বাঘকেইটা এতিয়াও কলিয়াবৰ চাহ বাগিচাৰ দাঁতিকাষৰীয়া নাম কামাখ্যা অঞ্চলতে আছে বুলি স্থানীয় ৰাইজে জনাইছে। আৰু দেখা গৈছে আজি বন বিভাগে তৎপৰতা দেখুৱাইছে যিহেতু ইয়াৰ স্থানীয় ৰাইজে ইয়াত পিঞ্জৰা স্থাপন কৰিবলৈ ইয়াত যিহেতু দাবী জনা আহিছিল, তাৰ মাজতে দেখা গৈছে এজন বনকৰ্মী আছে, বনকৰ্মীৰ পৰা আমি কিছু মতামত ল'বলৈ চেষ্টা কৰিম। যিহেতু ইয়াত বাঘ আছে আৰু বাঘে এক সন্ত্ৰাস সৃষ্টি কৰি আহিছে, তাৰপিছত আজি বন বিভাগে এটা পিঞ্জৰা স্থাপন কৰিছে। ক'ত কেনেকৈ স্থাপন কৰিছে পিঞ্জৰা? এইটো আমাৰ যিটো চিত্ৰনলা প্ৰশান্ত ফুকন ডাঙৰীয়া যিখন চিত্ৰনলা ফেক্টৰী আছে তাৰ পাছতে এখন পুখুৰী আছে, তাত সদায় বাঘটো পানী খাবলৈ আহে, সেইকাৰণে আমি উপযুক্ত স্থানটো বিচাৰি ওলাইছোঁ। আপোনালোকে কৰ্তব্য পালন কৰি আছে, এতিয়া বাঘ ক'ত আছে কিবা গম পাইছে নেকি? এতিয়া কোনখিনিত আছে এতিয়া আমি আজি একো গম পোৱা নাই ক'ত আছেগৈ। আমাৰ ছাৰ এতিয়া ওলাই গৈছে, তেখেতে এতিয়া সোনকালে চাব, চাই কিবা ক'ত আছে ওলাব পাৰিব। ইয়াত যিহেতু ইয়াত গৰু ছাগলী কালিৰ দিনটোত দুটাকৈ পশুধন নিধন কৰিছে, তাৰপিছত বাঘটো ক'ত আছে বিচাৰিছে নে বন বিভাগে? অঁ কালিতো মানে বিচাৰিছিলে, কালিতো অলপ ওচৰতেই য'ত গৰুটো মাৰিছিলে তাতে ওচৰতে আছিলে, গৰুটো খাই আছিলে তাতে। সন্ধিয়া হোৱাৰ পিছত আমি আৰু ড্ৰোন কেমেৰা দি কৰা নাই। নিশা আপোনালোকে ইয়াত কিবা পহৰা ব্যৱস্থা কৰে যাতে বাঘ মানুহৰ ঘৰলৈ নাহে? অঁ নিশা আমিতো 24 ঘণ্টাতেই আমি এলাৰ্ট হৈ থাকোঁ, আৰু ৰাতি আমি পেট্ৰলিঙো দিওঁ। এতিয়া আৰু এটা পিঞ্জৰা স্থাপনৰ কথা কৈছিলে বনাঞ্চলী বিষয়ে, কেতিয়ালৈ কৰিবগৈ গম পাইছে নেকি? আজিতো আমি এটা লগাইছোঁ, তাৰ সেইটো চাই অতি সোনকালে আৰু এটা পিঞ্জৰাৰ ব্যৱস্থা আমি কৰিম। অঁ নিশ্চয়কৈ মই পুনৰ দেখুৱাম সেই পিঞ্জৰাৰ দৃশ্য, যিহেতু পিঞ্জৰা ইতিমধ্যে এটা স্থাপন কৰা হৈছে। আৰু হয়তো বাঘ পৰৱৰ্তী সময়ত যেতিয়া ইয়ালৈ এই যি চিত্ৰনলা খেতি আছে, চিত্ৰনলা খেতিৰ মাজতে এটা পুখুৰী আছে, পুখুৰীত পানী খাবলৈ বাঘটো যিহেতু আহে, আৰু যেতিয়া আহিব হয়তো পিঞ্জৰাত সোমাবও পাৰে সেয়া পৰৱৰ্তী সময়তে গম পোৱা যাব, যিহেতু এই অঞ্চলটোত প্ৰায়ে বাঘটো আহে আৰু ইয়াত চৰিবলৈ অহা গৰু ছাগলী নিধন কৰিছে। আৰু এই মুহূৰ্তত বাঘ হয়তো যি কলিয়াবৰ চাহ বাগিচা দাঁতিকাষৰীয়া অঞ্চলতে হয়তো অৱস্থান কৰি আছে বা চিকাৰৰ লক্ষ্য কৰি ইয়াত বিচৰণ কৰি আছে, কিন্তু পিঞ্জৰা স্থাপন কৰিছে বন বিভাগে। আৰু সেই পিঞ্জৰাত কেতিয়া বাঘ সোমায়, যিহেতু দুটা বাঘ আছে আৰু দুটা বাঘে বাঘ কেনেকৈ পিঞ্জৰাত আবদ্ধ কৰিব সেয়া পৰৱৰ্তী সময়তে গম পোৱা যাব। আৰু আমি সেই স্থানতেই আছোঁ য'ত ইতিমধ্যে পিঞ্জৰা স্থাপন কৰিছে, আৰু পৰৱৰ্তী সময়ত আমি দেখুৱাই যাম প্ৰতিটো মুহূৰ্তৰ খবৰ আপডেট দিবলৈ চেষ্টা কৰিম যে বাঘ আচলতে পিঞ্জৰাত সোমাল নে নাই। আৰু এনেদৰে দেখা গৈছে এই অঞ্চলটোত এতিয়া বাঘৰ সন্ত্ৰাসত ৰাইজৰ নিৰ্ধাৰণ হৈছে, আৰু তাৰ মাজতে আজি স্বস্তিৰ নিশ্বাস পেলাইছে কিছু হ'লেও, কিয়নো আজি বন বিভাগে ইয়াত বাঘ ধৰিবলৈ স্থাপন কৰিছে এটা পিঞ্জৰা। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।